বর্মা ও বর্মা বর্মা চা উঠক শুন উঠক উঠি বলে মন যোৱা নাই মন নগলে নহব নহয় উঠক উঠক আপনার গা বেশি বেয়া হয়ে যাব চা উঠক শুন এ উঠক কিয়নো আমনি করো মই যেনেকে আছো তেনেকৈ থাকিবলৈ দেচোন তেনেকে থাকিলে নহব নহয় তেনেকে থাকিলে আপনার গা বেশি বেয়া হয়ে যাব নালাগে মোর ভাল হবলৈ আপুনিও মানে বর্মা একেবারে হৰু সোৱালী দৰে কৰি থাকে মই ইমান কষ্টকে জলপানখিনি ৰেডি কৰি আনিছো নাখালে কেনেকৈ হ'ব নিজে খাবলৈ যদি বেয়া পাইছে মই খুৱাই দিম মই একো নাখাওঁ বুলি কৈছো নহয় মোৰ একো খাবলৈ মন যোৱা নাই খাবই লাগিব নাখালে আপোনাৰ গা বেয়া হ'ব নহয় আৰু মই থাকোঁতে যদি আপোনাৰ জ্বৰ হ'বলৈ দিওঁ তেতিয়াহ'লে নীলদাহঁতে মোক মানুহ কৰি থ'বনে সিহঁতৰ কামেই কাম মোৰ কথা ভাবিবলৈ সময় আছে জানো মই গম পাইছো নহয় কালি নীলদাহঁত নাহিলে যে সেইকাৰণে আপুনি মনটো বেয়া কৰি আছে আহিবতো সিহঁত কালি কাম থকাৰ কাৰণেহে আহিব নোৱাৰিলে নালাগে মোৰ ওচৰলৈ কোনো আহিব নালাগে ঠিক আছে কোন আহে কোন নাহে সেইটো পিছৰ কথা এতিয়া এই জলপানখিনি খাই দিয়ক তাৰপিছত মই টেবলেট এটা দি দিম তাৰপিছত একেবাৰে ফিট ফাট লওক লওক খাওক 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 মুখ মেলক আৰু এচামুচ মই কিন্তু ভালেই পাইছোঁ একেবাৰে দীঘলীয়া ৰেষ্ট এটা পাইছোঁ এনেওতো আমাৰ নিজৰ বুলিবলৈ টাইম নাথাকেই ৰাতিপুৱা শুই উঠাৰ পৰা কেৱল কাম আৰু কাম শ্বুটিং থাকিলে শ্বুটিং নহ'লে শ্ব' একেবাৰে যন্ত্ৰৰ দৰে হৈ পৰিছিলোঁ এতিয়া একেবাৰে দীঘলীয়া ৰেষ্ট এটা পাই গৈছোঁ বাকী আপোনাৰ খবৰ কওক ঘৰতে চাগে ন হয় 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 ঠিক আছে বাৰু বৰ্মাৰ গা বেয়া বুলি জনাৰ পাছতো ফোন এটা কিয় কৰা নাই বৰ্মাৰ দেখোন গাটো বেছি বেয়া কৰিছে টেবলেট খাবলৈ দিয়া নাই নেকি দিছিলোঁ তথাপিতো জ্বৰটো কমা নাই নীলদাহঁতে বা কিয় ফোন কৰা নাই নীলদাহঁতৰ কথা খুৰীয়ে কিবা সুধিছিল নেকি সোধা নাই বাৰু কিন্তু নীলদাহঁতে যে ফোন কৰা নাই সেই কথাটো তেওঁ গম পাইছে এনেইতো সি এনেকুৱা কৰিব নালাগিছিল কিয় বা ফোন এটা কৰা নাই নীলদাহঁত আহিলে যে বৰ্মাৰ গাটো ভাল হ'ব সেইটো মই গম পাই গৈছোঁ ৰচোন মই খুৰীৰ লগত কথা পাতি লওঁ কথা পাতিবলৈ দেখোন মনেই কৰা নাই মোৰ লগত পাতিব অ' মৰমদা ডাক্তৰৰ ওচৰলৈ নিব লগা হয় বুলিয়ে মোৰ চিন্তা লাগিছে চাই লওঁ ৰ
খুড়ী, গাটো ভাল পোৱা নাই নেকি? মনটো ডাঠ কৰকচোন, কিয়নো ইমান দুৰ্বল হৈ আছে? মই গম পাইছোঁ, নীলহঁত নহাৰ কাৰণে আপোনাৰ মনটো বেয়া হৈ আছে আৰু সেইকাৰণে গাটো ভাল লগা নাই। সিহঁত হৈছে কাম থকা মানুহ, আপুনি সকলো কথা দেখোন বুজি পায়েই, আৰু বুজি পায়ো কিয় ইমান মনটো বেয়া কৰি আছে? মই সিহঁতক ভুলকে বুজিছো মৰম, মই সিহঁতক ভুলকে বুজিছো। কি ভুলকে বুজিছে? সিহঁত আৰু আগৰ দৰে হৈ থকা নাই, সিহঁত ডাঙৰ মানুহ হ'ল। সিহঁতৰ এতিয়া আৰু মোলৈ ভাবিবলৈ সময় ক'ত? মই সকলো বুজি পাইহে কৈছো মৰম, সিহঁত যে সলনি হৈছে মোৰ নিজৰ ল'ৰা বোৱাৰী কাৰণে মই ধৰিব পৰা নাছিল, আৰু ধৰিব নোৱাৰা কাৰণেই মোৰ ভুল হৈছে। সিহঁত একো সলনি হোৱা নাই খুড়ী, পৰিস্থিতিবোৰ কেনেকুৱা হৈছে আপুনি দেখা নাই জানো, সেইকাৰণে মই যি বুজি পাইছো সেইটোৱে মৰম। তই মোক ভাল লগাবলৈ কথা কৈ নাথাকিবি। ভাবিছিলো মোৰ ল'ৰাই অকল মোকেই নহয় সকলোৰে দুখ বুজি পাব, সেনেকুৱা এটা ভাৱ মনত আছিল কাৰণেই তোৰ অসুবিধাৰ কথা, প্ৰসেনৰ অসুবিধাৰ কথা মই তাক কৈছিলো। লাজ পাইছো, লাজ পাইছো আজি মই মৰম, মোৰ নিজৰ ওচৰতে লাজ পাইছো। মোৰ ল'ৰাই আনৰ দুখ কি বুজি পাব? মোৰ কথাই ভাবিবলৈ তাৰ সময় নাই। মোৰ গা বেয়া বুলি জনাৰ পাছতো মোক ফোন এটা কৰি তাৰ খবৰ ল'বলৈ সময় নাই, তাৰ পাছতো মই সিহঁতৰ পৰা আৰু কি আশা কৰিব পাৰোঁ মৰম? অসমৰ সকলো মানুহে ইহঁতক চিনি পায়, গতিকে মোৰ ল'ৰা সাধাৰণ মানুহখিনিৰ কথা কিয় ভাবিব? তুমি চুপ, একদম কথা নকবি। ইয়াত মই তোৰ কথা শুনিবলৈ অহা নাই। এই কথাখিনি যদি মই আজি কৈ নাযাওঁ তেতিয়াহ'লে মই মৰিলেও শান্তি নাপাম। ইমান ৰাতিপুৱাই কোননো আহিছে জানো? তুমি নালাগে যাব, মই যাওঁ ৰবা। ভয় কৰিব নালাগে, মই তোক দিগদাৰ কৰিবলৈ অহা নাই, মাত্ৰ কথা কেইটামান ক'বলৈহে আহিলোঁ। তোক কিন্তু মানিছো দেই নীল, খুড়ীৰ গাটো বেয়া বুলি জনাৰ পিছতো তই ফোন এটা নকৰিলি। মই মানে সিহঁত বৰ ব্যস্ত মৰম, বহুত কাম সিহঁতৰ, ডাঙৰ মানুহ, অসমৰ সকলো মানুহে সিহঁতক চিনি পায়, গতিকে মোৰ ল'ৰা সাধাৰণ মানুহখিনিৰ কথা কিয় ভাবিব? তুমি চুপ, একদম কথা নকবি। ইয়াত মই তোৰ কথা শুনিবলৈ অহা নাই। এই কথাখিনি যদি মই আজি কৈ নাযাওঁ তেতিয়াহ'লে মই মৰিলেও শান্তি নাপাম, আৰু কথাকেইটা কৈয়ে মই ইয়াৰ পৰা গুচি যাম। ফায়ৰলিনাক মাত, তাইও শুনক মই কি কৈ যাম। ৰৈ আছ কিয়? মাতি দে ভায়লিনাক, মাতি দে। বক,
লীনা মারু মরদ আহিছে কম পাইছো কিন্তু ইমান ৰাতি পই আহিল যে মাৰ গাটো বেছি বেয়া হৈছে নেকি মাৰ গাটো বেয়া জানি লাগিছে কিন্তু মই গা বেয়া লগা কৰা নাই হা নাই তেনে হলে মোক দুটামান কথা কবলৈ আহিছে মোৰ পৰ বহুত খং উঠিছে মাৰ কি কবলৈ আহিছে মই অনুমান কৰিছোঁ মই তা কি কৰো লগত মৰম দাক ননা হলেও এইটো পৰিস্থিতি তোমাৰ ভুলৰ কাৰণে হবলৈ পাইছে নীল মই তোমাক আগতে কথাবোৰ কৰিব কৈছিলো কিন্তু তুমি মোৰ কথা নুশুনিলা এতিয়া লাভটো কি হ'ল মাও মনত দুখ পালে আৰু আমিও ধৰা পৰি গলো মাই যে তোক ঘপককৈ গুচি আহিব মই ভবাই নাছিলো নহয় মই তোমাক কিমানবাৰ কৈছিলো যে মাৰ গা বেয়া বুলি গম পাইছে যেতিয়া ফোন এটা কৰা কিন্তু কৰিলানে যেতিয়াই ফোন কৰাৰ কথা কওঁ প্ৰতিবাৰে তুমি কোৱা যে কিয় কৰা নাই বুজি পোৱা নাই নেকি এতিয়া কি হ'ল মাৰ মনৰ কষ্টখিনি কোনে আঁতৰাব মই বা মাৰ মুখামুখি কেনে কম এতিয়া নীল ভায়লিনা ওলাই নাহ কিয় মই তোমাক বাহিৰলৈ মাতিছা হা মই ইয়াত এনেকৈ বহি থাকিবলৈ অহা নাই নীল সোনকালে ওলায়া কথা কেইটা কওঁ আৰু মই যাওঁ খুৰি ইমান খং নকৰিবচোন অলপ ধৈৰ্য ধৰক ধৈৰ্য শেষ হোৱাৰ কাৰণে ইয়ালৈ আহিছো মৰম আৰু ধৈৰ্য ধৰি কথা কব নোৱাৰো নীল ওলাই নাহ কিয় নে মোৰ কথা শুনিবলৈ তহঁতৰ সাহস নাই খুৰি মানে বহুত আশা কৰিছিলো নীল তোক লৈ গৰ্ব কৰিছিলো এই পৃথিৱীখনত অকল নিজে বাচি থাকিলে নহয় আন মানুহৰ কাৰণেও চিন্তা কৰিব পৰা মানুহ বুলি ভাবিছিলো তোক তেনেকুৱা এটা মানুহ হিচাপে গঢ় দিব পাৰি মই মাক হিচাপে সুখীও হৈছিলো কিন্তু মই যে এই সকলোবোৰ ভুল ভাবিছিলো সেয়া তই আজি প্ৰমাণ কৰি দিলি যাওঁ বুলি কওঁতে বৰ্মাক তালৈ লৈ যাব নালাগিছিল তাতে গাটো ভাল নহয় মানুহগৰাকী খঙতো আছে সব মিলি বেছি গা বেয়া হ'লেহে ডাঙৰ কথা হ'ব মৰম দাই নাযাওঁ বুলি কোৱা হ'লে হয় তেওঁ বাৰু জোৰকে ধৰিছিল তথাপিও সিহঁতৰ ঘৰলৈ তই মোক লৈ যাব পাৰিবি ইহঁতৰ ঘৰলৈ মানে নীলহঁত ইনেই গা চা বেয়া আকৌ নীলদাহঁতৰ ঘৰলৈ কিয় যাব লাগে মোৰ কাম আছে কি কাম তাক দুটামান কথা ক'বলগীয়া আছে কথা কেইটা নোকোৱালৈকে মোৰ মনত শান্তি নহ'ব মই কাইলৈ ৰাতিপুৱা সিহঁতৰ ঘৰলৈ যাব খুজিছোঁ তই মোক লৈ যাবলৈ পাৰিবিনে মৰম তালৈ যোৱাতকৈ তাহাঁতকে ইয়ালে মাতি দিয়া হলে ভাল আছিল নেকি নাহে মই নিজে গৈ তাক কথাকেইটা কৈ আহিব লাগিব আৰু কথাকেইটা কোৱাৰ পাছত মোৰ সকলো আশা মই উলিয়াই দিম মই মুক্ত হৈ যাব খুজিছো মৰম মোক যেনে তেনে কাইলৈ তাৰ ওচৰলৈ লৈ গ'ল যি বুজিছো বৰ্মাই চাগে নীলদাক গালি পাৰিব নীলদাই কিয় বৰ্মাৰ গা বেয়া বুলি জানিও নাহিল বুজি নাপালো তাত চাগে হুলস্থুল হৈ আছে মৰম দাক ফোন এটা কৰি সুধিব পাৰো নাই এতিয়া ফোন নকৰোঁ অলপ পাছত কৰিম সিহঁত গৈ চাগে সোমাই চাগেহে কেইটামান কথা মনত পেলাই দিম নীল তোক আজি গোটেই অসমৰ মানুহে চিনি পায় কাৰ কাৰণে চিনি পোৱা হ'ল তই চাগে পাহৰি গৈছ আৰু সেইকাৰণে মই প্ৰথমে তাকে মনত পেলাই দিবলৈ ওলাইছো তুমি কিয় এনেকৈ কৈছা মই বুজি পাইছো মা কিন্তু আচল কথাটো হ'ল তোৰ যি ক'ব লগা আছে পাছত কবি প্ৰথমে খুৰীক ক'বলৈ দে
কথাখিনি কবৰ বাবে খুৰি ৰাতিপুৱাই তোৰ ওচৰ আহি ওলাইছিল। এটা কথা ভাবি চাবি, মনত কিমান দুখ লৈ জৰগাৰে খুৰি তোৰ ওচৰলৈ আহিছে। তোক লৈ মই বহুত আশা কৰিছিলোঁ নীল, তোক লৈ গৰ্ব কৰিছিলোঁ। এই পৃথিৱীখনত অকল নিজে বাচি থাকিলে নহয়, আন মানুহৰ কাৰণেও চিন্তা কৰিব পৰা মানুহ বুলি ভাবিছিলোঁ। তোক তেনেকুৱা এটা মানুহ হিচাপে গঢ় দিব পাৰি মই মাক হিচাপে সুখীও হৈছিলোঁ। কিন্তু মই যে এই সকলোবোৰ ভুল ভাবিছিলোঁ সেয়া তই আজি প্ৰমাণ কৰি দিলি। নহয় মা, কথাবোৰ আপুনি ভবাৰ দৰে নহয়। তোমাক মোৰ বিশেষ ক'বলগীয়া নাই ভায়লিনা। নিজৰ ল'ৰাটোকে মই যেতিয়া চিনি নাপালোঁ, তোমাক মোৰ ক'বলগীয়া কি আছে? মানুহক সহায় কৰাটো যে তাৰ অভিনয়হে আছিল মই এতিয়াহে বুজি পাইছোঁ। মানুহক সহায় কৰা দেখিছিলোঁ কাৰণে মই ভাবিছিলোঁ মৰম প্ৰসেনহঁতৰ অসুবিধা হওঁতে তই সহায় কৰিবি বুলি, আৰু সেইকাৰণে মই সিহঁতক কৈছিলোঁ তই সহায় কৰাৰ কথা। কিন্তু আমাক সহায় কৰা নকৰাটো পিছৰ কথা। তই ইচ্ছা কৰিলে আমাক সহায় কৰিবও পাৰ নকৰিবও পাৰ, কিন্তু সিদিনা তই মাছ লৈ যাবি বুলি খুৰীয়ে বৰ আশা কৰিছিল। খুৰী, তাৰমানে আজি আপুনি ডাঙৰ মাছ খাবই? অঁ খামেই। আপুনি যে ডাঙৰ মাছ খালে সেইটো দোলালে কেনেকৈ গম পাব? তই কবি আকৌ, ৰিঞ্জু আৰু তই তাৰ কাণত পেলাই দিব নোৱাৰিবি জানো? পাৰিম পাৰিম। পিছে মাছ কেতিয়া আহি পাব? দেৰি নহ'ব চাগে, দুপৰীয়া খাব পৰাকে সি পঠিয়াব। তই ইয়াতে ভাত সাজ খাই যাবি, ৰিঞ্জুকো মই কৈ দিম ইয়াতে খাব। কপালে ফুলিল দেখোন, ভাতৰ নিমন্ত্ৰণ পাম বুলি ভবাই নাছিলো। এই কৰোণাৰ দিনত ডাঙৰ মাছেৰে এসাঁজ খাম, নিজেতো কিনি খাব নোৱাৰোৱেই। এই নীলৰ জহতে আজি খাম দিয়ক এসাঁজ, নে কি কয়? তই নগলি নাই, কিন্তু নাযাওঁ বুলি ক'বতো পাৰিলি হয়। আৰু এইটো কথাত দুখ পায়ে খুৰীৰ গাটো বেয়া হ'ল। তোক খবৰ দিলোঁ, তইতো নগলিয়েই, ফোন এটা কৰিও খবৰ নল'লি। তই ইমানেই ব্যস্ত নে নিজৰ মাৰজনীৰ কথা ভাবিবলৈ তোৰ সময় নাই? সিহঁতক টকা লাগে মৰম, সিহঁতে এতিয়া অকল টকা চিনি পায়, আনৰ সুখ দুখৰ গান গায়, আনৰ সুখ দুখৰ ভাও দি সিহঁতে টকা ঘটে। আমি দুটা মানুহ ইমান টকা ঘটিছো যে আমাৰ টকাৰ অভাৱ নাই, অভাৱ নাই আমাৰ টকা। কিন্তু আমি প্ৰতিটো মুহূৰ্ততে অভাৱত থাকো। মানুহৰ কাৰণে আমি এটা টকা ঘটা যন্ত্ৰ।